নমস্কাৰ সন্মানীয় কৃষক বন্ধুসকল, হাতী মালিচ লাইভ চেনেললৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আলোচনা কৰিম পুনৰাই জলকীয়া খেতিৰ বিষয়ে। জলকীয়া আমাৰ বহুত দিন আগৰ পৰা মানুহে কৰি থকা এবিধ খেতি, মূল্যৱান খেতি বুলি ক'ব পাৰি। বৰ্তমান আমি এই খেতি উন্নত ধৰণে বৈজ্ঞানিক পদ্ধতিৰে কৰি আছোঁ, কিন্তু এই খেতি যিটো জলকীয়া আমি লগাইছোঁ, এইটো হ'ল চুলি বুলি কয়। এইটো বহুত লাভান্বিত হ'ব পৰা যায়। বছৰেকত যদি এই খেতি ভালদৰে আপোনালোকে কৰিব পাৰে, এক বিঘা মাটিতে আপোনালোকে 2-2.5 লাখ টকা ইনকাম কৰিব পাৰিব। এতিয়া জলকীয়াৰ চাহিদা বজাৰত বহুগুণে বেছি। চাওক, ইমান ধুনীয়া খেতি হৈছে। ইয়াত অলৰেডি 1 বিঘা অকণমান মাটি বেছি আছে, 6 কাঠা বুলি কয়। এইখিনি মাটি মই ইয়াত জলকীয়া খেতি কৰিছোঁ, অলৰেডি বহুত লাগিছে। এই খেতিত মই এই 2-3 দিন আগতে এটা ভিটামিন স্প্ৰে কৰিছিলোঁ, যাৰ নাম হ'ল অল ক্ৰপছ। এই ভিটামিনটো বহুত কাম কৰে। মানুহে এনেই বহুত টকা দামত বহুত দামী ভিটামিন আনি খেতিত স্প্ৰে কৰে, সেইটো নহয়। মই যিটো নাম কৈ দিছোঁ অল ক্ৰপছ, সেইটো আপোনালোকে খেতিত স্প্ৰে কৰি চাব। গছৰ মাটিৰ পৰা কি বস্তু পাবৰ কাৰণে অভাৱ হৈছে, সেই অল ক্ৰপছে এইবিলাক সহায় কৰিব। তাৰ বাবে বহুত জলকীয়া লাগিব। এই খেতিৰ পৰা মই অলৰেডি সিদিনা 2.5 কুইণ্টেল জলকীয়া উঠাই কিনে মই বজাৰত 70 টকা কিলো বিক্ৰী কৰিছিলোঁ, 7000 টকা কুইণ্টেল। এতিয়া আকৌ সময় আহি পালেহি। চাওক, জলকীয়া এনেকুৱা ধৰণৰ হ'ব চুলি, আপোনালোকেও কৰিব। আৰু যদি কিবা কাৰণত এই খেতিত গছবিলাক চাওক, হঠাৎ 2টা গছ এই আধাখিনি গৈছে, আধাখিনি এয়া বৰষুণ হ'ল ৰাতি, আধাখিনি তাৰমানে কি হৈছে জানে, মৰি যোৱাৰ আশংকা হৈ গ'ল, সম্ভাৱনা হৈ গৈছে, এইখিনি মৰি যাব যেন হৈছে। তেনেহ'লে সেনেকুৱা বেমাৰ যদি পাইছে, তেনেহ'লে আপোনালোকে খেতিত 2 কিলো ইউৰিয়া ল'ব, তাৰ লগতে আপোনালোকে 5 কিলো ফৰাটন ল'ব। লৈ এইয়া বৰষুণৰ বতৰ, বৰষুণ যে পৰি আছে, আজি সন্ধিয়াত দি দিব। আপোনালোকে জানেই যে বৰষুণ হোৱাৰ সম্ভাৱনা কেতিয়া হয় বা ৰাতিত হ'ব বুলি আপোনালোকে হেৰি কৰে, দিনত হ'লেও যথেষ্ট ভাল হ'ব। আপোনালোকে বৰষুণ হোৱাৰ আগমুহূৰ্তত বা বৰষুণ হৈ আছে বা পৰি আছে তেনেকুৱা মুহূৰ্তত আপোনালোকে কি কৰিব, এই ইউৰিয়াৰ লগত 2 কিলো ইউৰিয়াৰ লগত আপোনালোকে 5 কিলো ফৰাটন গোটেই খেতিত ধুনীয়াকৈ সিঁচি দিব। সিঁচি দিয়াৰ লগে লগে যেতিয়া বৰষুণ পৰিব, তেতিয়া এই ফৰাটন ভিজা পানীখিনি গোটেই খেতিত ইফালৰ পৰা সিফাল অলপ লৰচৰ হ'ব, আৰু যেতিয়া বৰষুণ কমি যাব, পানীখিনি অলৰেডি মাটিয়ে শুহিবলৈ আৰম্ভ কৰিব, তেতিয়া এই মাটিৰ তলত কি থাকে, কেঁচু, এই কেঁচুবিলাকে কি কৰিছে জানে, এই গছৰ গুৰিত বাহ সাজিছে, শিপাৰ লগত বেৰি ধৰিছে, এনেকুৱা গোল হৈ আকৃতি লৈ বহি আছে, আৰু সেই শিপাটো লাহে লাহে নষ্টৰ ফালে গতি কৰি আছে। তাৰ ফলত এনে গছবিলাক এনেকুৱা আমৰি যাব আৰু মৰাৰ সম্ভাৱনা বেছি থাকিব। তাৰ বাবে আপোনালোকে এনেকুৱা যত্ন কৰিব। আৰু জলকীয়া খেতিত এটা ধৰণৰ পোক আছে, ইমান সৰু সৰু, আমালোকে এইটো চিটকা পোক বুলি কওঁ, বেৰি পোক বুলি কওঁ। এই খেতিৰ পৰা এইবিলাক এৰিবৰ কাৰণে আপোনালোকে মেজঘাট দিব পাৰিব, নাগাঘাট দিব পাৰিব, অকণমান 13 ml দিব পাৰ টেংকিত। আৰু উৰা পোকৰ কাৰণে আপোনালোকে ডাইকেন দিব বা ইকা দিব। আৰু পেগা চাপ যদি পাৰে, সেইটো মাজে মাজে আপোনালোকে স্প্ৰে কৰিব, তাৰ বাবে আপোনালোকে বহুত লাভান্বিত হ'ব পাৰিব। চাওক কি ধুনীয়া জলকীয়া খেতি হৈছে। অলৰেডি 1 বিঘাৰ অলপমান মাটি বেছি আছে। ইয়াত মই অলৰেডি খেতি কৰাৰ সময়তে কি কৰিছিলোঁ জানে, 6 চকা গাড়ীত 1 গাড়ী গোবৰ দিছিলোঁ, আৰু 30 কিলো ইউৰিয়া দিছিলোঁ, 30 কিলো 35 কিলো DAP দিছিলোঁ, মাটি সাৰ দিছিলোঁ 1 বস্তা। এইখিনি ধুনীয়াকৈ চহাই লৈছিলোঁ, 15 দিন মাটিখিনি পচিব দিছিলোঁ, জৈৱিক সাৰো অকণমান দিছিলোঁ। দিয়াৰ পিছত এই মাটিখিনি পচি গৈছে। চাওক, পচি যোৱাৰ পিছত যেতিয়া এই গছৰ বয়স, পুলিবিলাকৰ বয়স যেতিয়া অলৰেডি 25-27 দিন হৈছিল, তেতিয়া মই এই গছবিলাক সৰু থাকোঁতে লগাই দিছিলোঁ। এতিয়া এই খেতিৰ বয়স অলৰেডি 2 মাহ 24 দিন হৈ আছে, ধুনীয়া জলকীয়া উঠাই আছোঁ। তাৰ বাবে আপোনালোকে আশীৰ্বাদ কৰিব যাতে বহুত টকা ইনকাম কৰিব পাৰোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'খন নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, মই যাতে আগবাঢ়ি যোৱাত মোৰ সহায় হয়, মই তালৈ আশা ৰাখি বাট চাই ৰ'লোঁ। বন্ধুসকল,
নাপাহৰিব মোৰ চেনেলখন ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি কিবা জানিবলৈ আছে মোৰ পৰা, কিবা যদি আপোনালোকে আকৌ কোৱেশ্যন কৰিবলৈ আছে, খেতিত যদি আকৌ বেলেগ ধৰণৰ ঔষধ দিছে, কিবা যদি ক্ষতি হৈছে, কিবা ভাল হৈছে, যদি ভাল হৈছে তেনেহ'লে মোৰ এইটো ইউটিউবৰ মোৰ চেনেললৈ আপোনালোকে কমেণ্ট কৰিব, মেছেজ কৰিব, মই বহুত ভাল পাম। আপোনালোকক সঁহাৰি জনাম, আপোনালোকলৈ মই যিমানখিনি পাৰোঁ সঁহাৰি আগবঢ়াম, তালৈ আশা ৰাখিলোঁ। কেৱল আপোনালোকে মোৰ চেনেলখন ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। মই অলৰেডি বহুত জলকীয়া খেতিৰ ভিডিঅ' আপলোড দিছোঁ, নিশ্চয় আপোনালোকে ছাবস্ক্রাইব কৰাৰ পিছত আপোনালোকৰ তাত গৈ পাব, তালৈ আশা ৰাখিলোঁ। ধন্যবাদ কৃষক বন্ধুসকল।